ধুবুৰী জিলাৰ গোলগঞ্জ থানাৰ অন্তৰ্গত ভাৰত বাংলাদেশ সীমান্ত অঞ্চলৰ লক্ষীমাৰীত সেনাৰ চিকিৎসা শিবিৰ। সেনাৰ পানবাৰী স্থিত ৰাজপুত ৰেজিমেণ্টে পুৱাৰে পৰা আৰম্ভ কৰে এই চিকিৎসা শিবিৰ। সেনাৰ পাঁচজনকৈ চিকিৎসকৰ দলে বিনামূলীয়াকৈ চিকিৎসা আৰু বিনামূলীয়াকৈ ঔষধ বিতৰণ কৰে। সেনাৰ চিকিৎসা শিবিৰত লক্ষীমাৰী, নয়াৰচৰা, নয়াহাট, সোণাহাট, মাজেশ্বৰ আদি অঞ্চলৰ বহুতো লোকে চিকিৎসা সেৱা লাভ কৰে। সীমান্তৰ দুৰ্গম লক্ষীমাৰীত সেনাৰ চিকিৎসা শিবিৰৰ এনে কাৰ্য ফলাক লৈছে বৃহত্তৰ লক্ষীমাৰী ৰাইজে। আকৌ কৈছে, ধুবুৰী জিলাৰ গোলগঞ্জ থানাৰ অন্তৰ্গত ভাৰত বাংলাদেশ সীমান্ত অঞ্চলৰ লক্ষীমাৰীত সেনাৰ চিকিৎসা শিবিৰ অনুষ্ঠিত হয়। সেনাৰ পাঁচজনকৈ চিকিৎসক উপস্থিত থাকি ৰাইজক সেৱা শুশ্ৰূষা কৰে, লগতে বিনামূলীয়াকৈ ঔষধ বিতৰণ কৰে আৰু এই কাৰ্যত ৰাইজে শলাগ লৈছে।